মা তুমি এইবোৰ কি কৰিবলৈ ওলাইছা ইমান ডাঙৰ পাপ কি কি কৈছ এইবোৰ তই পাহি কি কৈছো মানে মই তুমি ফোনত কি কথা পাতি আছিলা মই সকলো শুনিলো কাক লগাইছা ভিনদৌৰ গাড়ীৰ এক্সিডেণ্ট কৰিবৰ বাবে হা ভিনদৰ কাৰখনৰ ব্ৰেক ফেইল কৰি ভিনদৌৰ এক্সিডেণ্ট কৰাবোৰৰ বাবে কাক লগাইছা তুমি ঐ সেইবোৰ কথা যি শুনিলি সিমানতে তই পাহৰিছা কিন্তু দেই সেইবোৰ কথা যাতে আৰু দ্বিতীয়জনে গম নাপায় কিয় গম নাপাব মই পাপা অনুধাবা আৰু ভাইটি সকলোকে ক'ম মই এইবোৰ অন্যায় সহ্য কৰি নাথাকোঁ কিয় তুমি ভাল নহ'লা মা কিয় এইবোৰ কৰিবলৈ ওলাইছা বাৰ জীৱনৰ লগত কিয় খেল খেলিছা কিয় বা তুমি বিধৱা কৰিব বিচাৰিছা মা তোক কৈছোঁ নহয় সেইবোৰ কথা তই কাকো নকবি এইবোৰ কথাৰ মাজত তোৰ সোমোৱাৰ কোনো প্ৰয়োজন নাই মই সোমামি এইবোৰ হ'ব মই দিব নোৱাৰোঁ মই কেতিয়াও অনুৰাধাবাৰ লগত অন্যায় হ'ব দিওঁ আৰে মোৰ ভিনটো কিমান ভাল মানুহ সেই ভাল মানুহজনৰ লগত তুমি এনেকুৱা অন্যায় কৰিবা অঁ কৰিম তাক এই জীৱনটো মই নিদো তাক লাখ বিলাসৰ জীৱন উদযাপন কৰিবলৈ মই নিদো আৰু অনুৰাধাক অনুৰাধাক সুখ ল'ব মই নিদো অনুৰাধাও সুখত থাকিব নোৱাৰিব কিন্তু কিয় মা বায়ে তোমাক বহুত ভাল পায় অ অনুৰাধাবাক তুমি নিজৰ বুলি নাভাবা কিন্তু বায়ে তোমাক বহুত ভাল পায় মা এই অনুৰাধাৰ নন্দেকজনীয়ে মোৰ সকলো প্লেনৰ বিষয়ে অনুৰাধা আৰু সিহঁতৰ ঘৰৰ মানুহক কৈ দিলে আৰু এতিয়া মই অনুৰাধাৰ ঘৰলৈ দ্বিতীয় দিন যাব নোৱাৰোঁ আৰু সিহঁতৰ চকুত মই বেয়া হৈ পৰিলোঁ অনুৰাধাই মোক একো কোৱা নাই সঁচা কিন্তু অনুৰাধাই গিৰিয়েকে উৎপলে মোক ফোন কৰি সঁচাৰ কথা শুনাইছে কৈছে আপুনি এনেকুৱা মানসিক কথা নিজৰ ছোৱালীৰ লগতে অন্যায় কৰিব বিচাৰিছে কি প্লেন মাহ কি কৰিছিলা তুমি বাৰু লগত আকৌ অনুৰাধাৰ নন্দেকজনীক ময়ে পলুৱাই পঠিয়াইছিলোঁ আৰু নন্দেকজনীক মই কৈছিলোঁ যে তাইক পলুৱাই পঠিওৱাত অনুৰাধাৰ হাত আছে বুলি সেয়ে আজি এবছৰে অনুৰাধাক সিহঁতৰ ঘৰৰ মানুহে দেখিব নোৱাৰাকৈ আছিল অনুৰাধাৰ শহুৱেক শাহুৱেকে অনুৰাধাক গুৰুত্ব নিদিয়াকৈ আছিল কিন্তু এতিয়া অনুৰাধাৰ নন্দেক বিপদত পৰি হাত পাতিবলৈ আহিছিল নহয় আহি সকলোবোৰ সঁচা কথা কৈ দিলে এতিয়া মোক বিপদত পেলাই দিলে তাই চিহ মা তোমাৰ ভুলৰ বাবে তুমি কৰা ষড়যন্ত্ৰৰ বাবে আজি এবছৰে বায়ে সেই মানুহ ঘৰত মানসিক কষ্টত আছিল হা আৰু এতিয়া সেইটো তুমি ডাঙৰ পাপ কৰিবলৈ ওলাইছা মই সকলোবোৰ কথা এতিয়াই পাপাহঁতক কৈ দিওঁ গ'ল তোমাৰ প্ৰতিশোধৰ চুৰি খোৱা কিন্তু বহুত ডাঙৰকৈ জ্বলিছে মা মই এতিয়াই পাপাহঁতক সকলোবোৰ সঁচা কথা কৈ দিওঁ গ'ল চুপ তই যদি এই বিষয়ে কাৰোবাক ক এতিয়াই মই মোৰ ডিঙি কাটি মৰি যাম কিন্তু কৈ থলোঁ সেইখন চুৰি দেখিছ সেই চুৰিখনেই ডিঙি কাটি মৰি যাম আৰু তইতো জানেই মই কি কৰিব পাৰো নোৱাৰো তোৰ মাৰক যদি জীয়াই থকাটো বিচাৰ তোৰ মাৰক যদি তই ভাল পা তেতিয়াহ'লে এই কথা এইখিনিতে পাহৰি যা মা শুন তোৰ ভিনি হেয়াৰৰ একেবাৰে মই মাৰি নেপেলাওঁ তোৰ ভিনি হেয়াৰক মই বিকলাংগহে কৰিম মাহ সেইবোৰ কথা মই শুনিব নোৱাৰোঁ কিন্তু মই যাওঁ এইজনী বৰ একেবাৰে আপোন দেখুৱাইছে অনুৰাধাৰ এইজনীৰ পৰা সতৰ্ক হ'ব লাগিব এইজনীয়ে সকলোবোৰ কথা কৈ দিব বাপেহঁতক মই কামটো হোৱাৰ পিছত ক'লে ক'ব তাৰপিছত লাগিলে মোক ইহঁতে জেলৰ ভাতেই খুৱাব খাম মই জেলৰ ভাত কিন্তু মই মোৰ প্ৰতিশোধ পূৰণ কৰি লওঁ তাৰপিছত লাগিলে মই আজীৱন জেলতেই থাকোঁ এতিয়া এইজনীয়ে ক'ব নোৱাৰাকৈ এখেতক অফিচৰ পৰা অহাটো কৰিবই নোৱাৰি কিবা কাম উলিয়াই মই ক'ৰবাত কামলৈ বা ক'ৰবালৈ পঠিয়াই দিব লাগিব মানুহজনক যাতে পাহিয়ে কেতিয়াও লগ নাপায় বাপেকক আৰু ভায়েক পলক কলৈ পঠিয়াম পলটো এতিয়া কলেজৰ পৰা আহিবই তাকতো সকলোবোৰ কথা কৈ দিব নাই নাই তাকো মই কিবা এটা বুদ্ধি কৰি পাহিৰ পৰা আঁতৰাই ৰাখিব লাগিব মোৰ পাহিৰ ওপৰত অলপো বিশ্বাস নাই আগতে সেয়াহে যি কৰিলে কৰিলে আৰু তাই কাম এটা কৰোঁ মই কামটো সিহঁতক জল্ডা জল্ডি কৰিব কওঁ সি যেতিয়া বিকলাংগ হৈ পৰি থাকিব তেতিয়াহে সি অনুভৱ কৰিব মানুহক বেয়াকৈ কোৱাৰ পৰিণতি কি মোক সাজাৰ বেয়া কথা শুনাৰ পৰিণতি সি অনুভৱ কৰিব আৰু লগতে অনুৰাধে অনুৰাধে একো জ্বলা জুইৰ সন্মুখত লৈ জীৱনটো জীয়াই থাকিব লাগিব অৱশ্যে সিহঁত ধনী মানুহ ভাল আৰু ভাল নাৰ্ছিং হোমত গৈ চিকিৎসা কৰিব হক জি হক দেখা যাওক দুদিন মানলে হলেও হি বিকলাঙ্গ হৈ পৰি থাকক পনু মই অফিস যাও আন দিনৰ দৰে আজি উপস্থিত ভালদৰে থাকিবা হব উৎপল মই ভালদৰে থাকিম তুমি ভালদৰে অফিসত মন দিবা গৈ ঠিক আছে জোন আৰু হুনা হুনকালে আমাৰ ভাল খবৰটো মাগ দি দিবা আকো আজি কনফৰ্ম হৈছে হে কোমবাৰু দিয়া মোৰ পিছে লাজে লাগে দেখোন তুমি কৈ দিবা নেকি মাগ মই মুৰু লাজ লাগিও কি লাজ লাগিও মানে মা নহয় মানে মা অনুৰাগ মা কি অনুৰাধা মই আজি মানে মোৰ যেতিয়া বিৰাট ফূৰ্তি লাগে মানে কাৰ ড্ৰাইভ কৰাতকৈ মই বাইক চলাই ভাল পাওঁ গতিকে আজি মই ইমান এটা ভাল খবৰ পাইছোঁ যে সেইটো মই আজি বুলেটখনকে লৈ যাওঁ নে বাবা তোৰ আজি ফুৰ্তি সিমান নাই আৰু তোৰ ফুৰ্তি বেছি হ'লে যে তই বাইকখন লৈ এপাক ওলাই যাওঁ সেই স্বভাৱটো আগৰ পৰাই আছে গতিকে তই ভাল পোৱা বুলেটখনকে আজি চলাই অফিচলৈ যা মই ক'ব বিচাৰিছিলোঁ কাৰখনকৈ লৈ যোৱা নেকি মানে তুমি বুলেটখন তোমাৰ ভাল লাগে চলাই আজি তুমি হেপী মেণ্টত বুলেটখন এবাৰ চলাব বিচাৰিছা চলাবা কিন্তু অফিচলৈ কাৰখন লৈ যোৱা নেকি বাৰু মানে মোৰ বজাৰ কেইটামান আছিল কৰিবৰ মানে তুমি যদি কাৰখন লৈ যোৱা তেতিয়া আহোঁতে তুমি বজাৰখিনি আনিবলৈ ভাল পাবা মানে যিখিনি বস্তু মই আনিব ক'ম মানে সেইখিনি তুমি বাইকত আনিব নোৱাৰিবা অ তাইকো এতিয়া এনেকৈ শ্বপিঙত যাব দিব নোৱাৰি ঠিকেই কৈছে দে আজিয়ে দৰকাৰী নেকি অনুৰাধা অঁ মা অলপ দৰকাৰীয়ে হয় ঠিক আছে দিয়া মই এতিয়া তাৰখন লৈয়ে অফিচ যাওঁ আৰু অফিচৰ পৰা আজি নহয় মই অলপ সোনকালে আহিম আহি মই তেতিয়া মোৰ ভাল লগা কামটো কৰিম নে কি কোৱা মা ঠিকেই আছে যি ভাল দেখ মই যাওঁ তেন্তে শুনাচোন অনুৰাধা সেনেকৈ যাবলৈ ওলাওঁতে বেগফালৰ পৰা মাতিব নাপায় সেই বিষয়ে মই জানো যদিও আজি ভুল হৈ গ'ল ক্ষমা কৰিব মা আমি চহৰীয়া যদিও আমি এইবোৰ নিয়ম নীতি মানি চলো আগলৈ এনে ভুল নহয় মা ঠিক আছে কোৱা কি ক'ব বিচাৰিছিলে মানে মই ক'ব বিচাৰিছিলোঁ আজি অফিচৰ ষ্টাফটোৰ বাবে তুমি মিঠাই অলপকৈ কিনি লৈছোঁ গুড নিউজটো যেতিয়া সকলোৱে জান মানে সকলোকে তুমি জনাবাই এই অনু সেইটো ক'বলগীয়া কথা নহয় মইতো নিমেই আৰু হয় অনুৱে ঠিকেই কৈছে উৎপলে ফোনটো ৰিচিভ নকৰা দেখি উৎপলৰ বন্ধু মানে একেটা অফিচতে এজোপা গছত খুন্দা মাৰি দিনা এতিয়া উৎপল নাৰ্ছিং হোমত ভৰ্তি হৈ আছে মোক এই মুহূৰ্ততে লৈ যাওক উৎপল ক'ত আছে বাবা বাবা হলো ফুল গুডবাই কি গচি গলাত পর ইমা এটা ভাল খবর পাই তুমি গচি গলাত পর না ভাজু আনা বাবা আমার মা জতেছে কোনেও বিশ্বাস নকরে কি হেটুডা আমার বাবা ডেড বডি নহয় নহয় মোর মনে মানি মানিলো নাই এটু আমা বাবা নহয় মা হয়তো দস স্বীকার কৰা মা হেয়া আমাৰ দাদা দেখব কি সকতা হলেও ঘৰখনৰ ভাল চিন্তা কৰ মোৰ বাবা বাবা কথাল নহতে তোমালোকৈ অলপ ধৈৰ্য্য ধৰা বৰ কথা এবাৰ ভাবা বো কেনেকুৱা হৈ পৰিছে বৰ কথা এবাৰ বাবা মোৰ